হাতুরগী রাম ধেনু মরমে রাখিছে আবুরি, উকুরে তুমি মোর মিঠা সাধু সপোনে দি থকে সামরি, ভুয়তি মন থমকে তোমার মাতে শুনি, সাজি থোৱা মোর ভাল পোৱা কাশি গঙ্গা তোমাতে হয় বিলি, তুমি হিরে হিরে আলোকুয়া কাশি গঙ্গা তোমাতে মই বিলি, আকাশী গঙ্গা আকাশী মই তোমাক শাস্তি দিব নোৱাৰো, কিন্তু যিদিনা দাদা সুস্থ হৈ উঠিব তোমাকতো সুদাই নেৰে, তুমিতো জেলৰ ভাত খাবই লাগে। কৈছিলো নে মই তহঁতক, তহঁতৰ মাৰক আজিও মোৰ মনত সজীৱ কৰি ৰাখিছো। যেতিয়াই মই জীৱনত ভাগৰি পৰোঁ এই ফটোখনৰ সন্মুখত মই থিয় হওঁ, মই জি থকাৰ শক্তি পাওঁ। প্রয়োজন হয়েছে বাবে তহতে মোর ওসরলে আছ, কাইলে প্রয়োজন শেষ হব ওলোটাই আক মোকেই ফসাই দিবি। দাদা কাম হয়ে গেল, রঞ্জিতে মানি লৈছে। বঢ়িয়া, রঞ্জিত সকলোখিনি বুঝাই কইস? কইছো। গুড, এতিয়া আৰু অংগদক মোৰ পৰা কোনেও বচাব নোৱাৰে। মামীজনী বৰ মৰমীয়াল, আমাক ইমান মৰম কৰিছে, মামাজনলৈহে বেয়া লাগে। তাকেই, আমাক আনিব যোৱাহে তেনেকুৱা হ'ল। চে মামীক আমি সাহস দিব লাগিব, বুঝিছ? যদিও মামীয়ে দুঃখ প্রকাশ নকরে, বুঝি পাও দেচোন মামীর মনত কি চলি থাকিব পারে। গিরিয়েকজন কোমাত আছে, ইমানো সহজ নহয়। ওবা, কিয় জানো মোৰ এনেকুৱা লাগিছে আমি ককাক রণদীপর কথাবোর কই দিয়া ভাল হব নেকি, কারণ রণদীপে চাগে ইতিমধ্যে গম পাইছে আমি ইয়ালৈ অহা কথা। কিন্তু তার আগতে আমি এইটো জানি লব লাগিব যে ককার লগত রণদীপর সম্পর্ক কেনেকুৱা। যদি তেওঁলোকর সম্পর্ক ভাল তেতিয়াহলে কিন্তু ককায় আমার কথা বিশ্বাস নকৰিব। ঠিকে কৈছ তই। মই বাৰু মামীর আগত রণদীপর কথাটো কথার প্রসঙ্গ উলিয়াই চাম, তেওঁৰ পৰা কিবা এটাতো জানিব পাৰিম। মাত্র চাবি তেওঁ যাতে সন্দেহ নহয়। অঙ্গদের নিরাপত্তাক লৈ মই অলপ শঙ্কিত হৈ পৰিছো, কারণ যদি অঙ্গদে চকু খুলে এইটো কৈ দিব কোনে সিহঁতক আক্রমণ কৰিছিলে। আপনি চিন্তা নকৰিব স্যার, মই হস্পিটেলৰ চাৰিওফালে আমাৰ মানুহ ৰাখি থৈছো। এজন 24 ঘণ্টাই অংগদ দাদাৰ কেবিনৰ বাহিৰত থাকে। সকলো মানুহৰ ওপৰত নজৰ ৰাখে, আৰু এজন হস্পিটেলৰ মেইন গেটত থাকে, তাইও সকলোৰ ওপৰত নজৰ ৰাখে।
আৰু এজন হস্পিটেলৰ চাৰিওফালে ঘূৰি থাকে। বাৰ ঘণ্টাৰ মূৰত মানুহ সলনি হৈ যায়। মুঠতে চৌব্বিছ ঘণ্টাই মানুহ থাকে আৰু বাকী মানুহটো আছে। কওক কি হ'ল, তোৰ খবৰে নাই যে? গম পাইছনে নাই কোন আহিছে ঘৰলৈ? পাইছো। তোর অকনমানো দেখুন মই এক্সাইটমেন্ট দেখা নাই। তেনেকুৱা কথা নহয়, দাদাক লৈ মই অলপ চিন্তাত আছো। সেইকাৰণে প্ৰিয়ংকাই মোক সকলো কথা কৈছে। মই আজিয়ে যাম দুইজনীকে লগ কৰিবলৈ। ঠিক আছে, আহিবি। যাবতো লাগিবই। সপোন এটা দেখিছিলো ৰ। কি সপোন দেখিছ? ৰদ্দীপ আহি মোক কাৰোতি হেঁচা মাৰি ধৰিছিল। বহুত ভয় লাগিছে নিধি। ভয় নকৰিবিচোন, সপোনহে দেখিছ তই। আৰু ৰণদীপে আমাক এতিয়া একো কৰিব নোৱাৰে, বুজিছ? বাইদেউ, মই নতুন এমপ্লয়ী। ইয়াত কি কৰি আছা? চাফা কৰি আছো। চাফাই ৰাতিপুৱাহে কৰে? কাইলৈ মিনিষ্টাৰ অহাৰ কথা, তাৰ বাবে চাফা কৰি আছো। ঠিক আছে, কৰা। আকাশী গঙ্গা
মই চাই আহিলোঁ, কামটো কৰিব পাৰিম। ঠিক আছে, বুঢ়াই হস্পিটেলৰ চাৰিওফালে মানুহ ৰাখি দিছে, তই সকলো চাই চিতি সাৱধানে কামটো কৰিবি। চিন্তা কৰিব নালাগে, তাৰ মাজতে মই কামটো কৰি ওলাই আহিম। যা যা যা। নাম তোমাৰ? বাইদেউ, মই নতুন এমপ্লয়ী। ইয়াত কি কৰি আছা? চাফা কৰি আছো। চাফাই ৰাতিপুৱাহে কৰে? কাইলৈ মিনিষ্টাৰ অহাৰ কথা, তাৰ বাবে চাফা কৰি আছো। ঠিক আছে, কৰা। কি কৰিছে আপুনি এইবোৰ? কওক দেউতা। টোপনি গৈছিলা নেকি? নাই, কতনো টোপনি যাম, ইমান দিন ভালকৈ শুবই পৰা নাই। আপোনাৰ নিচিনা অংগতে চকু মেলিছে। কি? এটা ভাল খবৰ আছে, দাদাৰ চকু খোল খাইছে। এতিয়াতো দাদাই সকলোবোৰ পুলিচৰ আগত খুলি কব। তুমি শেষ, ইউ আৰ ফিনিশ্ড। আকাশী গঙ্গা।
হ্যালো, কি এতিয়া? মই এতিয়াই গৈ আছো। হয়, বোৱাৰী, বোৱাৰী, কওক দেউতা। টোপনি গৈছিল নেকি? নাই, কতনো টোপনি যাম, ইমান দিন ভালকৈ শুবই পৰা নাই। আপোনাৰ নিচিনা অংগতে চকু মেলিছে। কি বোলা, আমি হস্পিটেললৈ যাওঁ। বলক দেউতা। দাদা কওক, কিবা খবৰ দিছেনে? হস্পিটেল সোমাইছে বাৰু, এতিয়ালৈকে একো খবৰ অহা নাই। ইমান সময় লাগেনে? ফোন কৰ, মোক ফোন কৰিব মানা কৰিছে। কিবা কাম হ'লে মই নিজে ক। দাদা, বেয়া খবৰ এটা আছে। কি? এটা ভাল খবৰ আছে। দাদাৰ চকু খোল খাইছে। এতিয়াতো দাদাই সকলোবোৰ পুলিচৰ আগত খুলি কব। তুমি শেষ, ইউ আৰ ফিনিশ্ড। দেউতা, এতিয়া কি হব দাদা? তই কি ভয় খাইছ নেকি? এতিয়া যুদ্ধ হব, সাজু থাক। ভয় নকৰিবি, মই আছো। এই ৰমদীপে কালৈকো ভয় নকৰে। রাতি শব্দরে জোনাকি তুমি সুরে রাগি স্বর্গমরে রোদারি বুয়তি মন্থমকে তোমার মাতে শুনি হাসি থোয়া মোর ভাল পোয়া কাশী গঙ্গা তোমাতে মন বিলি আকাশী গঙ্গা আকাশী।